গাইজ কি খবৰ সকলোৰে আশা কৰিছো সকলোৰে খবৰ ভাল আজি যাম আমি ৰূপহী ৱাটাৰফললৈ গুগামুখত থকা তাকে আপোনালোকক দেখাম ৰূপহী ৱাটাৰফলটোনো ক'ত আছে কেনেকুৱা সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাই থাকিব আজি ভিডিঅ'টো এটা হ'ব সম্পূৰ্ণ প্ৰাকৃতিক ধুনীয়া সুন্দৰ ভিডিঅ' মই যি দেখিম আপোনালোকক তাকে দেখাবলৈ চেষ্টা কৰিম কোনো ধৰণৰ প্ৰফেচনেল ভিডিঅ' নহয় সম্পূৰ্ণ সাধাৰণ ভিডিঅ' হ'ব চ' আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব লওক হেল্ল' গাইজ আজি ভিডিঅ'টো হ'বলৈ গৈ আছে এটা সম্পূৰ্ণ ফুল এডভেঞ্চাৰ ভিডিঅ' চ' আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব আৰু আমি আহি আছোঁ মানসজ্যোতি মই মিণ্টু ঘনকৃষ্ণ চ' আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকক হেল্ল' গাইজ বৰ্তমান আহিছোঁ তালুকী বৰদলনী আৰু এয়া মোৰ সোঁচাইডে দেখিছে এয়া বৰদলনী কেন্দ্ৰীয় কলেজলৈ যোৱা ৰাস্তাটো হৈ আৰু আগৰ ভিউটো চাওক আপোনালোকক কি ক'ম আৰু ক'বলৈ কথা কি সুন্দৰ লাগিছে আপোনালোকে নিজে চাওক আৰু আজি বতৰটো হৈছে ৰ'দ বতৰ আৰু তাত গা ধুবলৈ ভাল হ'ব আজি ৰ'দ বতৰ যিহেতু চ' আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকক বহুত এক্সাইটেড হ'বলৈ গৈ আছে আমিও ফাৰ্ষ্ট টাইম আহিছোঁ চ' গৈ পাওঁ নাপাওঁ নাজানো মুঠতে আপোনালোকক ভিডিঅ'টো মই যি দেখোঁ তাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিম চ' ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব হেল্ল' গাইজ আপোনালোকে আগে কা নাজাৰা দেখোঁ কেঁচাহে ইমান সুন্দৰ জেগা আপোনালোকৰ পৰিৱেশৰ ভিউটো চাওক মানে কি সুন্দৰ আপোনালোকক ক'বলৈ ভাষা নাই একদম ধুনীয়া ভিউ পইণ্ট এইডোখৰ হৈছে গোগামুখৰ নিচে কাষৰ মইনাপৰা নে কি কয় মই ভালকৈ নাজানো বাৰু মইনাপৰা হ'ব লাগিছে আৰু আপোনালোকে এইডোখৰ চাওক আপোনালোকক গৈ পিনি দেখাম কি সুন্দৰ পৰিৱেশ আপোনালোকৰ পৰিৱেশটো চাওক কি সুন্দৰ ভিউ পইণ্ট ইয়াত বহুত ল'ৰা ছোৱালীক ফটো মাৰি থকা দেখা যায় বাৰু হেল্ল' গাইজ এতিয়া আমি বৰ্তমান ফাইনেলি পাই গৈছোঁহি গুগামুখ আৰু আমি এতিয়া গৈ আছোঁ এন এছ পি চি ৰোডত আৰু আপোনালোকে আগলৈকেও ভিডিঅ'টো চাই থাকক হেল্ল' গাইজ এবাৰ একদম সম্পূৰ্ণ গা ধুবলৈ সাজু কাপোৰ কানি চব সলালোঁ আৰু এইপিনে আপোনালোকৰ পৰিৱেশটো চাওক গোটেই মানুহে আহিছে ইয়ালৈ আৰু আপোনালোকে আহিব পাৰে যান্ত্ৰিক পৰিৱেশৰ মাজৰ পৰা অকণমান শান্তি ল'বলৈ ইয়াত সুন্দৰ একদম পৰিৱেশ মনোমোহা পৰিৱেশ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক সকলোক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে চাওক এইটো কি সুন্দৰ পৰিৱেশ এই আপোনালোকৰ গৈ দিছে কি সুন্দৰ কলবাগান আনাৰস লগাই থৈছে আৰু এইপিনে দেখিছে এটা নিজৰা বৈ আহি আছে ব'লক আৰু আমি আগলৈ গৈ থাকোঁ এয়া হ'ল মিণ্টু মিণ্টু এইফালে মোক কৈ দিয়া গাইজ এতিয়া আমি আহি আছোঁ 5 মিনিট 10 মিনিটমান হ'ল আমি খোজকাঢ়ি আহি থকা আৰু এয়া মিণ্টুৱে মই অলপ পিছ পৰি গৈছোঁ সিহঁতে অলপ আগবাঢ়ি গৈছে বাৰু ব'লক আমি এতিয়া গৈ থাকোঁ মেইন জেগালৈ হেল্ল' গাইজ এতিয়া আমি বৰ্তমান পাই গৈছোঁ মেইন ৱাটাৰফললৈ আৰু আপোনালোকে দেখিছে এইপিনে বেক চাইডে দেখিছে এটা কৰি আছে আৰু আগফালে এটা আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ আৰু আপোনালোকে আহিব পাৰে আপোনালোকক ক'বলৈ ভাষা নাই ইমান সুন্দৰ পৰিৱেশ আপোনালোকে আহিব পাৰে একদম এতিয়া আমি যাওঁ গা ধুবলৈ আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণ আৰু এইটো হ'ল চমুৱা পাৰ্টি জাপ এই মজা আৰু এয়া আপোনালোকে দেখিছে কি সুন্দৰকৈ পানী কৰি আছে এয়া হ'ল মানুহ দেখিছে এইফালে দেখিছে এনজয় কৰি আছে আৰু এইটো হ'ল মিণ্টু আৰু এইফালে দেখিছে এটা কৰি আছে কি সুন্দৰ পৰিৱেশ আপুনি নেকি পানী যাওক অ হ'ব মাৰক মাৰক
এবার চালক এবার দাদা মারি বলে পানি যাক ওয়ান টু রেডি গো লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করে দিব যদি ভিডিওটা ভাল পালে লগ পাম অন্য এটা নতুন ভিডিও আছে তেতিয়ালৈকে বাই।